guys, welcome back to our channel. So, আজি মা বাবা হত সব আহিছে আৰু আজি একদম স্পেশাল ডিশ এটা বনাব লৈছো যোনটো হ'ব পৰ্ক। ইয়াত দিছে ধুনীয়াকৈ মেৰিনেট কৰি থোৱা আছে দেখোন। এয়া আৰু বাহৰ ভিতৰত ভৰাই লম এই পৰ্ক বিলাক। এই পৰ্কখিনি অলৰেডি পাপা হতে মেৰিনেট কৰি থৈ দিছে। এইখিনি বাহত ভৰাম, বাহত ভৰাই জুইত দিম। তাৰপিছত জুইত দি আজি পৰ্ক চুঙাত দিয়া খাম। চিকেনখিনি অলৰেডি হৈ গৈছে, তাৰে এটা ক্লিপ অলৰেডি বাঁহডালৰ নাম হৈছে খাকলাং বাঁহ। ইয়াত চাউল চুঙা দি খাব পাৰে। এইটো অসমতে পোৱা যায়, বিশেষকৈ উজনি অসমত পোৱা যায়, বাকী প্ৰায়বোৰ জেগাত এইটো পোৱা নাযায়। গতিকে মোৰ ছোৱালী পৰা চলাবলৈ ইয়াত চাউল দি মানে দিবৰ কাৰণে ভৰাইছোঁ। এতিয়া বেম্বু ৰাইচ কৰিম। যোনখিনি ৰাইচখিনি আমি বেম্বুত ভৰাম, এইখিনি মায়ে কালি ৰাতিয়ে তিয়াই থ'লে একদম বৰা চাউল হয়, কিন্তু বৰা চাউলখিনি অলৰেডি বহুত ষ্টিকি হয় কাৰণে ইয়াত লাগি যায়। প্লাছ ইয়াত বেম্বুৰ যোনটো ইয়াৰ কি বুলি কয়, ইয়াত বেম্বুৰ মানে ভিতৰত জাল এটা থাকে, সেই জালটো ৰাইচত লাগি যায় আৰু ধুনীয়া লম্বা লম্বা ৰাইচ, মানে বেম্বু ৰাইচ বুলি কয়, আমি চুঙা চাউল বুলি কওঁ। তো এইখিনি আমি এতিয়া ষ্টাৰ্ট কৰিম। এইখিনিও এনেকৈ ছেম যেনেকৈ পৰ্ক আৰু চিকেন ভৰোৱা হৈছে তেনেকৈ ভৰাম। ছেম ৱে এইটো বস্তু যেতিয়া ফুল হৈ যাব ইয়াক এনেকৈ কৰিব লাগিব। বিৰাট টেষ্টি হয়। ইয়াক আপোনালোকে ৰাতিপুৱা যেতিয়া বেম্বুটো কাটে, বেম্বু কাটাৰ পিছত এইটো কি বুলি কয়, গাখীৰ লগত তিয়াইও খাব পাৰে আৰু কি বুলি কয়, দৈৰ লগতো খাব পাৰে আৰু মাংস জোল যেনেকুৱা যি তৃপ্তি হয় তেনেকৈ খাব পাৰে। ভণ্টি এফালে মোক ভিডিঅ' কৰি আছে, তাই মোক শিকাই আছে। অকণমান এইফালে লৈ আছোঁ। মোৰ ভৰোৱা হৈ গ'ল। এতিয়া মায়ে মোক পানীখিনি ভৰাবলৈ হেল্প কৰিব। ইয়াত পানী তেনেকৈ ৰাইচত মিলাই এনেকৈ খাব লাগে। হাই কৰি মা, এতিয়া এটা এইটো মাৰিম। পাপা আহিলে এটা হাই কৰি দিয়া। এয়া হৈ গ'ল। এতিয়া এইটো আকৌ জুইত দিম। তো আমাৰ চিকেন
chicken, bamboo pork, and bamboo rice ready হৈ যাব। এতিয়া বলো next কি কৰিম দেখাও। মায়ে ভৰুৱাত লাগি গৈছে, মায়ে বহুত স্পীড ভৰাই, চ' সেইকাৰণে মায়ে এক্সপাৰ্ট কাৰণে মায়ে পুৰা ভৰুৱাত লাগি গৈছে এতিয়া। পাপাই জুই জ্বলাই আছে এয়া। হাই পাপা। হাই। এয়া মায়ে ভিতৰত ফাইনেলি আমাৰ সব হৈ গ'ল, আমাৰ আইটেমছ বনোৱা হৈ গ'ল, চুঙা ভাত, তাৰপিছত চিকেন আৰু পৰ্ক হৈ গ'ল। এতিয়া আমি পুৰা ভালকে খাম, সব ৰেডি হৈ আছে, খানা চানা চব্জি তব্জি বনোৱা হৈ গ'ল লগতে। আৰু সো ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ। আশা কৰোঁ যে আপোনালোকক ভিডিঅ'টো ভাল লাগিল। ভিডিঅ'টো যদি ভাল লাগিল লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু আপোনালোকে যদিও টেষ্ট কৰিছে তেনেহ'লে অবভিয়াছলি কমেণ্টছত জনাব। বাই বাই, গুড নাইট, টাটা।